নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে আদৰণি জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিলোঁ আইচক্ৰীমৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। তৰমুজৰ আইচক্ৰীম বনাবৰ কাৰণে তৰমুজ এটুকুৰা ল'ব লাগিব আৰু তৰমুজ টুকুৰা ভালকৈ কাটি বাকলিখিনি আঁতৰাই ল'ব লাগিব। এতিয়া তৰমুজখিনি পিহনাত পিহি ল'ব। আপোনালোকে এই ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব, যিহেতু এতিয়া বহুত গৰম পৰিছে। তৰমুজখিনি পিহি লোৱা হৈছে। এতিয়া তৰমুজখিনি এখন ডাঙৰ চেকনিৰ সহায়ত চেকি ল'ব লাগিব। অকল তৰমুজৰ ৰসখিনিহে ব্যৱহাৰ কৰিব লাগিব। এতিয়া তাৰ লগত নেমুৰ ৰস এটুকুৰা দি দিব লাগিব আৰু সোৱাদমতে চেনি দি দিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। এতিয়া আইচক্ৰীম বনোৱা মল্ডত দি দিব লাগিব। এতিয়া ঢাকনিখন লগাই দিব আৰু তাৰপিছত ডিপ ফ্ৰিজত 8ৰ পৰা 10 ঘণ্টা সময় ৰাখিব লাগিব। 8-10 ঘণ্টা পিছত আইচক্ৰীমটো উলিয়াই আনিব। এয়া চাওক, তৰমুজৰ আইচক্ৰীম ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ। আজিলৈ আহিছোঁ।